আজিৰ ভিডিঅ'ৰ থামনিলাও টাইটেল লিখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে যদি আপোনালোকৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ আপোনালোকৰ মেছেজ আহিলে কমেণ্টৰ জৰিয়তে লিখক আৰু যিসকল আপোনালোকৰ মেছেজ অহা নাই কি কৰিব লাগিব আপোনালোকে আৰু আপোনালোকৰ যদি মেছেজ অহা নাই সেইটো আপোনালোকে কমেণ্টত ভালদৰে লিখি জনাওক চ' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ ভিডিঅ'টো বহুত বেছি দীঘল নহয় তিনি মিনিটৰ ভিতৰতে মই কভাৰ কৰিবলৈ চেষ্টা কৰিম কি কৰিব লাগিব বা পৰীক্ষা আপোনালোকৰ অৰ্থাৎ ইণ্টাৰভিউ কেতিয়া হ'ব আপোনালোকৰ টকা কেতিয়া দিব কি হ'ব কি নহ'ব অৰ্থাৎ আপোনালোকে যিসকলৰ যদি মেছেজ অহা নাই তেওঁলোকে টকা নাপাব দিম বা কেনেকুৱা ধৰণৰ কি সকলোখিনি আজিৰ ভিডিঅ'টো ভালদৰে আলোচনা কৰিম শেষলৈকে চাওক আৰু যদি নতুনকৈ আহিছে চেনেলটোলৈ ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগটো পে'জ কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পাই তো থুল মূলকৈ যিহেতু ক'ব বিচাৰিছোঁ যি প্ৰায় চল্লিছ লাখ মহিলাক কি হ'ব দহ হাজাৰ টকাকৈ প্ৰথম কিস্তিত দিব তাৰ পাছত কিমান দিব আপোনালোকক পঁচিছ হাজাৰ টকা তাৰে চাৰে বাৰ হাজাৰ আপোনালোকৰ ফ্ৰীকে আপোনালোকে পাব দহ হাজাৰ যিটো যেনেদৰে পাইছে তাৰ পাছত আপোনালোকে চাৰে চাৰে বাৰ হাজাৰ টকা আপোনালোকে সেইখিনি ঘূৰাই দিব লাগিব মূল কথাটো হ'ল যে এতিয়া বাৰু পিছৰখিনি পিছ কথা এতিয়া এই যে আপোনালোকৰ দহ হাজাৰ টকাটো এই দহ হাজাৰ টকাটো কেতিয়া পাব আৰু যিহেতু বহুতৰে আপোনালোকৰ কি হৈছে মেছেজটো অহা নাই মেছেজটো নহাক লৈ এতিয়া বহুতে আপোনালোকৰ কি হৈছে অলপ খেল মেলি হৈছে কি কৰিম কি নকৰিম তেনেকুৱা ধৰণৰ হৈছে ত' ভিডিঅ'টোত ক'বলৈ বিচাৰিছোঁ যে যদি আপোনালোকৰ কিবা কাৰণে মেছেজটো অহা নাই ধৰি লওক আপোনালোকৰ গোটটোত দৰগৰাকী মহিলা আছিলে দহগৰাকী মহিলাৰ ভিতৰত সাতগৰাকী আহিলে আঠগৰাকী আহিলে ধৰি লওক আপোনালোকৰ দুগৰাকী ন আহিলে তেতিয়া আপোনালোকে কি কৰিব প্ৰথম প্ৰথম আপোনালোকে খবৰ এটা কৰি চাওক আপোনালোকৰ সখী বাইদেউসকলক যদি সখী বাইদেউসকলক আপোনালোকে খবৰটো কৰি পিনি আপোনালোকে গম পাইছে বা এনেকুৱা ধৰণৰ হৈছে যদি আপোনালোকৰ ফৰ্মখনৰ ক্ষেত্ৰত কিবা ভুল আছিল ধৰি লওক আপোনালোকৰ মোবাইল নম্বৰটো যিহেতু মোবাইল নম্বৰটো আপোনালোকৰ শুদ্ধ হ'লে আপোনালোকৰ তাত এছ এম এছ আহিব আৰু এনেকুৱা ধৰণৰ এটা হয় যিহেতু আপোনালোকে কি হয় ফৰ্মসমূহ একেলগে আপোনালোকৰ ভেৰিফিকেশ্যন কৰাটো বা আপোনালোকৰ সেইখিনি চোৱাটো সম্ভৱ নহয় ত' তেনেক্ষেত্ৰত হয়তো দুই এদিন আপোনালোকৰ মেছেজটো অহা পলম হয়

মেছেজ কাৰোবাৰ এদিন আগত আহিব দুদিন আহিব আপোনালোকৰ কাৰোবাৰ পাছত আহিব তেনেকুৱা ধৰণৰ হ'ব আৰু গোটৰ কাৰোবাৰ যদি আপোনালোকৰ আহি গৈছে অলৰেডি আপোনাৰ অহা নাই তেনে ক্ষেত্ৰতো আপোনালোকে চিন্তা কৰাৰ বিষয় নাই আহিব আৰু প্ৰায় যিহেতু এই বাজেটখন ধৰাই হৈছিলে প্ৰায় চল্লিছ লাখ মহিলাসকলৰ বাবে দহ হাজাৰশ টকা দিয়া অৰ্থাৎ লাখপতি বাইদেউৰ উদ্দেশ্যৰে বনোৱা উদ্দেশ্যে মহিলাসকলক এইখিনি ৰূপায়ণ কৰা হৈছে তো তেনে ক্ষেত্ৰত সকলোৱে আপোনালোকে এই পইচাখিনি পাব আৰু ইণ্টাৰভিউ কেতিয়া হ'ব কেতিয়া হ'ব তেনেকুৱা ক্ষেত্ৰত কৈ আছে ইণ্টাৰভিউৰ ক্ষেত্ৰত আপোনালোকে গম পায় মুখ্যমন্ত্ৰী মহোদয়ে কি কৰিছিলে অকল নেকি আপোনালোকৰ সন্তানৰ সংখ্যা কিমান আছে সেইকেইটোৱে সোধা হ'ব বিশেষ একো নহয় আগন্তুক দিনত আহিব নিৰ্বাচনৰ ফলাফল যিহেতু এতিয়া ঘোষণা কৰি গৈছে ত' আগন্তুক দিনত দেখা যাব কেনেকুৱা ধৰণৰ কি হয় মুঠৰ পথ অতি সোনকালে হ'বলৈ গৈ আছে আৰু তেনেক্ষেত্ৰত আপোনালোকে বহুতে বেছি চিন্তা নকৰিব যে কি হ'ব কি নহ'ব পইচা পাম নাপাম দিলে আপোনালোক সকলোৱে পাব কিন্তু এটা কথা মনত ৰাখিব যদি আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক হৈ থকা নাই তেতিয়া কিন্তু অকণমান পইচা পোৱাত অসুবিধা হ'ব বাকী বিশেষ একো চিন্তা কৰিবলৈ ধৰ কাৰণে আপোনালোকে পাবই আৰু এইখিনি পৰ্যায়ক্ৰমে এতিয়া নতুন আপডেট আহিব যে আপোনালোকৰ ইণ্টাৰভিউ কেতিয়া হ'ব কেনেকুৱা ধৰণৰ কি হ'ব সেইখিনি ওপৰত আপডেট আহিলে নিশ্চয় ভিডিঅ' জৰিয়তে জনাবলৈ চেষ্টা কৰিম তো সেইখিনি কথা আপোনালোকে মেছেজ নোহোৱাৰ ক্ষেত্ৰত সখী বাইদেউসকলক এবাৰ সুধি চাব পাৰে